হ্যালো এভিওয়ান ওয়েলকাম টু আনাডার ভেরি ইম্পর্টেন্ট ক্লাস অফ ভেক্টর ঠিক আছে আজি আমি ভেক্টর রিজলিউশন অব ভেক্টর এন্ড রেক্টেঙ্গুলার কম্পনেন্ট আমি এই পার্ট ডিসকাশ করছো হল এটা এই পার্টত চাওয়া এই আজি অব ভেক্টর সো এই বস্তুটাই ভেক্টর এডিশনের একটা উল্টা কনসেপ্ট এটি এই মানে রিলেট করে ভেক্টর এডিশনের কথাখিন করার পশোত তোমালোকে ভালকে ৰিলেট কৰিব পাৰিবা এতিয়া এই ৰিজলিউচন অফ ভেক্টৰ পঢ়িবৰ কাৰণে মই এটা শ্বৰ্টকাট ট্ৰিক তোমালোকক কৈছোঁ এইটো সদায় মনত ৰাখিবা যে ইয়াত আমি কি কৰিম চোৱা আমাক যিকোনো এটা ভেক্টৰ দিয়া থাকিব ছাপ'জ আমাক এটা গিভেন ভেক্টৰ আছে চ' উই হেভ এ গিভেন ভেক্টৰ চ' আমাক এটা ভেক্টৰ ছাপ'জ দি থোৱা আছে হ'ল এতিয়া এই যোনটো ৰিজলিউচন অফ ভেক্টৰ কনচেপ্ট ইয়াত আমি কি কৰিম যোনটো আমাৰ গিভেন ভেক্টৰ এই গিভেন ভেক্টৰটোক মই দুটা পাৰ্টত ভাগ কৰিম ছাপ'জ পাৰ্ট ওৱান এণ্ড পাৰ্ট টু আমি কি কৰিম যোনটো ভেক্টৰ আমাক দিয়া থাকিব এই ভেক্টৰটোক আমি মেইনলি দুটা পাৰ্টত ভাগ কৰিম কিন্তু মন কৰিবলগীয়া কথাটো হ'ল এই দুইটা পাৰ্টৰ মাজৰ যোনটো এংগল সেইটো কিমান হ'ব নাইণ্টি ডিগ্ৰী হ'ব ডেট মিনছ পাৰ্ট ওৱান ঠিক আছে এই পাৰ্ট ওৱানটো ইট উইল বি পাৰপেণ্ডিকুলাৰ টু হোৱাট ইট উইল বি পাৰপেণ্ডিকুলাৰ টু পাৰ্ট টু মানে আমাৰ ইয়াত মেইনলি আমি কি কৰিব গৈ আছোঁ ভালকৈ মন কৰা যে আমাক যোনটো ভেক্টৰ দিয়া হৈ থাকিব সেই ভেক্টৰটোক আমি মেইনলি দুটা পাৰ্টত ভাগ কৰিম দুটা ভাগত ভাগ কৰিম কিন্তু সেই পাৰ্ট দুটা সদায় কি হ'ব সেই ভাগ দুটা সদায় কি হ'ব ইটো সিটোৰ পাৰপেণ্ডিকুলাৰ হ'ব ঠিক আছে এইটো কেনেকৈ হ'ব কি হ'ব গোটেই বস্তুখিনি মই ইয়াত ধুনীয়াকৈ এতিয়া এক্সপ্লেইন কৰিম তোমালোকে চাই যোৱা ছাপ'জ মোৰ হাতত এনেকৈ এটা ভেক্টৰ দিয়া হৈ আছে আৰু এই ভেক্টৰটোক মই নাম দিছোঁ ছাপ'জ দিছ ইজ এই ভেক্টৰ হ'ল এতিয়া মই পঢ়িছোঁ কি ৰিজলিউচন অৱ ভেক্টৰ মানে এই এই ভেক্টৰটোক মই দুটা পাৰ্টত ৰিজলভ কৰিব লাগিব মই দুটা পাৰ্টত ভগাই দিব লাগিব তাৰ কাৰণে মই কি কৰিম যাতে মোৰ কেলকুলেশ্যনটো কৰিবলৈ সুবিধা হয় মই কি কৰিম এই পইণ্টটোক এজ অৰিজিন হিচাপে লৈ চ' এইফালে মই এটা এক্সিছ আছে বুলি ইমাজিন কৰি লৈছোঁ এণ্ড অবভিয়াছলি এইটো আমাৰ কি এক্স এক্সিছ আৰু এইফালেও এটা মই এনেকৈ এক্সিছ আছে বুলি এজিউম কৰি লৈছোঁ আৰু এইটোক মই নাম দিছোঁ কি হোৱা এক্সিছ মানে মই ইয়াত এটা কৰ্ডিনেট ছিষ্টেম আছে বুলি এজিউম কৰি ল'লোঁ চ' এইটো হৈ গ'ল আমাৰ এক্স এক্সিছ আৰু এইটো হ'ল আমাৰ কি ৱাই এক্সিছ এতিয়া বহুতে প্ৰশ্ন আহিব পাৰে যে মই এক্স আৰু ৱাই কিয় লৈছোঁ যে মই এক্স আৰু ৱাই এইকাৰণেই লৈছোঁ যে যোনটো মোক গিভেন ভেক্টৰ দিয়া আছে এ ইয়াক মই দুটা কম্পনেণ্টত ভাগ কৰিম আৰু সেই কম্পনেণ্টকেইটা এনেকুৱা হ'ব সেই দুইটা ভাগ ইটো সিটোৰ কি পাৰপেণ্ডিকুলাৰ হ'ব সেইকাৰণেই মই এক্স এক্সিছ আৰু ৱাই এক্সিছ লৈছোঁ বিকজ এক্স আৰু ৱাইৰ মাজৰ এই এংগলটো কিমান হৈ আছে এই এংগলটো আমাৰ নাইণ্টি ডিগ্ৰী হৈ আছে এতিয়া এই যে এ ফেক্টৰটোক যে মই দুটা পাৰ্টত ভাগ কৰিম সেই ভাগটো কৰাৰ আগতে আমি আৰু এটা কথা জানিব লাগিব সেইটো হৈছে যে এই যোনটো গিভেন ভেক্টৰ এ এই ভেক্টৰটোৱে এক্স এক্সিছেই হওক বা ৱাই এক্সিছে এক্সিছেই হওক ইয়াৰ লগত কিমান ডিগ্ৰী এংগল কৰি আছে আমি সেই এংগলটো জানিব লাগিব এতিয়া চাপ'জ এই যোনটো আমাৰ এ ভেক্টৰ এই এ ভেক্টৰটোৱে চাপ'জ মই ইমাজিন কৰিছোঁ এই এ ভেক্টৰটোৱে এক্স এক্সিছটোৰ লগত চাপ'জ থিটা ডিগ্ৰী এংগল কৰিছে এইটো মই এজিউম কৰি লৈছোঁ ঠিক আছে চ' ছাপ'জ এই ভেক্টৰটো এক্সৰ লগত ইমান এংগল কৰিছে থিটা ডিগ্ৰী এংগল কৰিছে এতিয়া একৰ্ডিং টু দিছ কনচেপ্ট অফ ৰিজলিউচন অফ ভেক্টৰ আমি এই ভেক্টৰটো গোটা কম্পনেণ্টত ভাগ কৰিম আৰু সেই কম্পনেণ্টকেইটা কি কি হ'ব তোমালোকে চোৱা সেই কম্পনেণ্টকেইটা হ'ব চ' এটা কম্পনেণ্ট আহিব এইফালে এক্সৰ ফালে এটা কম্পনেণ্ট আহিব এনেকৈ এক্সৰ ফালে য়েছ আৰু এটা কম্পনেণ্ট আহিব এনেকৈ ৱাইফালে এইটো এইটো মানে এ যোনটো ভেক্টৰ আছিলে আমি তাক দুটা ভাগত ভাগ কৰি দিলোঁ এটা এক্সৰ ফালে আহিল আৰু এটা ৱাইফালে আহিল এতিয়া এক্সৰ ফালে যোনটো ইয়াৰ কম্পনেণ্ট বা ইয়াৰ যোনটো পাৰ্ট আছে তাৰ নাম হ'ল এ কচ থিটা হ'ল আৰু ৱাইফালে ৱাইফালে তাৰ যোনটো কম্পনেণ্ট বা ৱাই ফালে তাৰ যোনটো ভাগ আছে তাৰ নাম হৈ যাব এ চাইন থিটা চ' এনেকেই আমি এটা ভেক্টৰক দুটা কম্পনেণ্টত ভাগ কৰিব পাৰোঁ কিন্তু ইয়াত যে মই এইটো বস্তু লিখিছোঁ ইয়াত এটা মোৰ মিষ্টেক হৈছে মিষ্টেকটো মই দেখুৱাই দিম চোৱা যে এইটো মই এ ভেক্টৰ দেখুৱালোঁ হ'ল এতিয়াতো এ ভেক্টৰ বুলি কোৱাৰ লগে লগে এই ভেক্টৰটোক মই দুটা ভাগত ভাগ কৰিছোঁ ডেট মিনচ এইটো এটা ভেক্টৰ হ'ব এইটো এটা ভেক্টৰ হ'ব সেইকাৰণে এনেকৈ লিখিলে এইটো ভুল হ'ব আমি ইয়াক কেনেকৈ লিখিব লাগিব এই কষ্টিতা লিখি লগত মই এইটো আই কেপ লিখি দিব লাগিব বিকজ আই কেফটো কি বুজাইছে ডাইৰেকশ্যন বুজাই আছে আৰু ডাইৰেকশ্যনটো কোনফালে আছে ডাইৰেকশ্যনটো এক্স এক্সিছৰ ফালে আছে আমি ইয়াৰ আগৰ ক্লাছত পঢ়িছিলোঁ এক্সৰ ফালে ডিৰেকশ্যন বুজাবৰ কাৰণে মই সদায় আই কেফ দি ৰিপ্ৰেজেণ্ট কৰিব লাগিব আৰু এই চাইডে এইটো আমি কেনেকৈ লিখিম এইটোক আমি জে কেফ দি লিখি দিব লাগিব জে কেফটো ইয়াত মই এড কৰি দিব লাগিব ঠিক আছে চ' এনেকৈ এটা ভেক্টৰক আমি দুটা কম্পনেণ্টত ভাগ কৰিব পাৰোঁ এতিয়া বহুতে কি কৰে এই যে এ কিতা ইন টু আই কেপ ইয়াক বহুতে চিম্প্লি যিহেতু এ পাৰ্টটো এক্সৰ ফালে আছে ইয়াক বহুতে চিম্প্লি এ এক্স ভেক্টৰ বুলিও কৈ দিব পাৰে বা বহুতে ইয়াক এই গোটেই পাৰ্টটো এনেকৈ নিলিখি এ ৱাই ভেক্টৰ বুলিও লিখি দিব পাৰে মানে কথাটো একেটাই যদি কোনোবাই সোধে যে হোৱাট ইজ এ এক্স ভেক্টৰ তেনেহ'লে এক্স ভেক্টৰ কি হৈ যাব এ কিতা ইন টু আই কেপ ব্ৰেকেট দিব পাৰা আৰু এ ৱাইটো কি এ ৱাইটো হৈ যাব এ চাইন থিটা ইণ্টু জে কে এইটো বস্তু সো এই আমি কি করলো জাস্ট এটা ভেক্টর আমি দুটা কম্পনেন্ট আমি রিজলভ করে দেখ মানে আকুলো যে গিভেন ভেক্টরক আমি দুটা কম্পনেন্ট ভাগ করি ইয়াত কম্পোনেন্ট কিটা কি হল এটা হল এ এক্স এ এক্স কোন ফালে আছে এফালে আছে এ এক্সর ভ্যালু কি এ কস থিটা ইন্টু আই কেপ আৰু এটা হৈ গল এ ওয়াই এ ওয়াই ভ্যালু কি এ সাইন থিটা ইন্টু জে কেপ হ'ল এতিয়া বহুতৰে কিন্তু ইয়াত ডাউট লাগিব যে ছাৰ এইটো এ কচ কেনেকৈ হ'ল বা এইফালে এ চাইন কেনেকৈ হ'ল এতিয়া আমি সেই কথাখিনি ইন ডিটেইলছ আমি ডিচকাছ কৰিব গৈ আছোঁ ঠিক আছে চ' ইয়াত মই জাষ্ট খালী ওপৰা ওপৰিকৈ তোমালোকক অলপমান খালী এটা আইডিয়া দিলোঁ এতিয়া আমি ইন ডিটেইলছত মই গোটেইখিনি বস্তু দেখুৱাই দিম চোৱা চাপ'জ মই ডায়গ্ৰামটো এবাৰ আকৌ আঁকিম এইটো চাপ'জ আমাৰ এক্স এক্সিছ হ'ল এইটো চাপ'জ আমাৰ এইটো চাপ'জ যোৱা এক্সিছ হ'ল আৰু এইটো চাপ'জ মোৰ কি আছিলে এইটো চাপ'জ মোৰ এ ফেক্টৰ আছিলে হ'ল এতিয়া আমি ইয়াৰ মেথেমেটিকেলি কেনেকৈ মই কৰিলোঁ মই সেই পইণ্টটো দেখুৱাবলৈ গৈ আছোঁ এতিয়া এটা মই কাম কৰোঁ মই ইয়াৰ পৰা চাপ'জ এই যোনটো ইয়াত পইণ্ট আছে মই ইয়াৰ পৰা এনেকৈ এডাল পাৰপেণ্ডিকুলাৰ ড্ৰ কৰিছোঁ এক্সেক্সেছৰ ওপৰত আৰু এই পইণ্টটোক মই চাপ'জ এইটো অ' এইটো চাপ'জ পি পইণ্ট এইটোক চাপ'জ মই কিউ পইণ্ট নাম দিছোঁ য়েছ আৰু এইডাল পাৰপেণ্ডিকুলাৰ মানে ইয়াতে এংগেলটো কিমান আহিছে নাইণ্টি ডিগ্ৰী আহিছে এতিয়া অকণ আগতে মই তোমালোকক ক'লোঁ যে এই যোনটো এ ফেক্টৰ আছিলে তাক আমি দুটা কম্পনেণ্টত ভাগ কৰিব পাৰোঁ এটা কম্পনেণ্ট এক্সৰ ফালে আৰু এটা কি এটা ৱাইফালে এতিয়া এৰ যোনটো ভাগ এক্সৰ ফালে আছে ঠিক আছে সেইটোকে আমি কি বুলি ক'ম মই কি কৈছিলোঁ অকণমান আগতে সেইটো কি হ'ব এ কচ থিটা হ'ব কিন্তু মই এতিয়া শিকিম যে এই এ কচ থিটাটো আহিল কেনেকৈ ঠিক আছে সেইকাৰণে এৰ যোনটো কম্পণ্ট এক্সৰ ফালে আছে মই তাক এ এক্স বুলি ধৰি লৈছোঁ কি বুলি ধৰি লৈছোঁ এ এক্স বুলি ধৰি লৈছোঁ আৰু এৰ যোনটো কম্পনেণ্ট বা এৰ যোনটো ভাগ ৱাই ফালে আছে তাৰ কাৰণে মই কি কৰিম এনেকৈ এডাল মই ডডেড লাইন দি দিছোঁ ইয়াত যাতে মই ডায়গ্ৰামটো আঁকিবলৈ ধুনীয়া হয় চ' এৰ যোনটো কম্পনেণ্ট ৱাইফালে থাকিব সেইটোক মই কি নাম দিছোঁ এ ৱাই বুলি মই লিখি দিছোঁ কাৰণ এইটো ৱাইফালে আছে হ'ল কিন্তু যিহেতু আমি এটা ভেক্টৰক দুটা ভাগত ভাগ কৰিছোঁ ডেট মিনছ এইটো এটা ভেক্টৰ হ'ব আৰু এফালে এই এ ৱাই বুলি কওঁতে এইটো এটা কি হৈ যাব ভেক্টৰ হৈ যাব মানে এ এক্সো এটা ভেক্টৰ আৰু এ ৱাইও এটা ভেক্টৰ এ এক্স ভেক্টৰ আৰু এ ৱাই ভেক্টৰ আমি কেনেকৈ পাইছোঁ এই যোনটো আমাৰ এ ভেক্টৰ আছিলে অকণ মই তলত লিখি দিছোঁ এই যোনটো মোৰ এ ভেক্টৰ আছিলে এই ভেক্টৰটোক মই দুটা ভাগত দুটা কম্পনেণ্টত ভাগ কৰিলোঁ সেইকাৰণে ইয়াৰ ওপৰত এৰ' মাৰ্ক দিয়াটো কম্পালচাৰী ঠিক আছে যদি আমি এৰ' মাৰ্কটো নিদিওঁ তেনেহ'লে কিন্তু টেকনিকেলি এইটো ভুল হৈ যাব কাৰণ আমি এই ভেক্টৰটোক দুটা কম্পনেণ্টত ভাগ কৰিছোঁ য়েছ এতিয়া যদি মোক কোনোবাই সোধে যে এই এ এক্স ভেক্টৰটোৰ মেগনিটিউড কিমান তেতিয়া আমি ক'ব পাৰোঁ যে ইয়াৰ মেগনিটিউড হ'ল এ এক্স হ'ল যদি মোক কোনোবাই সোধে যে এই এ ৱাই ভেক্টৰটোৰ মেগনিটিউড কিমান তেতিয়া কোনোবাই ক'ব পাৰে যে ইয়াৰ মেগনিটিউড এ ৱাই বা এনেকৈও লিখিব পাৰে এ এক্স ভেক্টৰ মেগনিটিউড বা এ ৱাই ভেক্টৰ মেগনিটিউড আশা কৰোঁ এইখিনিলৈকে চবেই অলৰেডি বুজি পাইছা ইয়াত ছাপ'জ কাৰো একো ডাউট নাই এতিয়া এই এ এক্সৰ ভেলুটো কি হ'ব অকণমান আগতে কৈছিলোঁ এতিয়া এই এ এক্সৰ এতিয়া যে আমি ইয়াত লিখিলোঁ যে এই যে আমাৰ এইটো এ এক্স ভেক্টৰ এতিয়া এ এক্স ভেক্টৰৰ মেগনিটিউড কি এ এক্স চ' এ এক্স হৈ যাব এ কচ থিটা আৰু এই যোনটো আমাৰ কি আছিলে এ ৱাই ভেক্টৰ আছিল নে নাই চ' এই যোনটো আমাৰ এ ৱাই ভেক্টৰ আছিলে যদি কোনোবাই সোধে এ ৱাই ভেক্টৰটোৰ মেগনিটিউডৰ ভেলু কিমান হ'ব সেইটো কিমান হৈ যাব এ চাইন থিটা চ' এতিয়া আমি ডিচকাছ কৰিব গৈ আছোঁ যে এই দুটা বস্তু আহিল ক'ৰ পৰা ঠিক আছে এতিয়া আমি ডিসকাস করিম যে এ এক্স ইকলস টু এ কস বা এ ওয়াই ইকলস টু এ সাইন থিটা এই হল ভালকে চা এতিয়া আমি কি করিম এই যা ডায়াগ্রাম আমি পাইছো এই ডায়গ্রামর মানে ই ইয়াত ট্রায়াঙ্গল পি কিউ কনসিডার কৰিম হল সো এই ডায়গ্রামটির মানে কি করলো ট্রায়াঙ্গল অ' পি কিউ কনচিডাৰ কৰিলোঁ হ'ল এতিয়া ইয়াৰ পৰা মই চিম্পলি আমাৰ যোনটো ট্ৰিগন'মেট্ৰিক ফাংচনছ আছে মই ইয়াৰ পৰা চাপ'জ কস্থিতা উলিয়াম ঠিক আছে এতিয়া যদি আমি কস্থিতা উলিয়াওঁ ফ্ৰম দিছ ট্ৰাইংগল চ' কষ্টিটা কি আছিলে বি বাই এইচ এতিয়া ইয়াত বেচ কিমান হৈ যাব এতিয়া ইয়াত বেচ হৈ গ'ল আমাৰ এইটো অ' কিউ চ' অ' কিউ হৈ গ'ল আমাৰ বেচ আৰু এইচ এইচ আমাৰ কিমান হৈ গ'ল এইচ হৈ গ'ল আমাৰ কি অ' পি এতিয়া ভালকৈ চোৱা চ' ডেট মিনছ কস্থিতা উইল বি ইকুৱেলচ টু অ' কিউ চ' অ' কিউ মানে এই অ' কিউ লেন্থটোৰ কথা কৈ আছে এই অ' পইণ্টৰ পৰা কিউ পইণ্টৰ যোনটো লেন্থ অ' পইণ্টৰ পৰা কিউ পইণ্টৰ যোনটো মেগনিটিউ তাৰ কথা কৈ আছে আৰু ইয়াৰ মেগনিটিউত কিমান হ'ব এ এক্স ভেক্টৰ নহয় কি হ'ব অকল এ এক্স হ'ব সেইকাৰণে অ' কিউ জেগাত আমি কি লিখিলোঁ অ' কিউ জেগাত লিখিলোঁ আমি এ এক্স ফাইন ডিভাইডেড বাই অ' পি অ' পি মানে ইয়াৰ পৰা ইয়ালৈ বুজাই আছে অ' পইণ্টৰ পৰা পি পইণ্ট য়েছ মানে এইটো আল্টিমেটলি কি যদিও এইটো এ ভেক্টৰ হয় কিন্তু আমি অ'পি লেন্থ বুলি কওঁতে এ ভেক্টৰটো কি ল'ম মেগনেটিউত ল'ম ৰাইট সেইকাৰণে অ'পি বুলি কওঁতে আমি ইয়াত কি লিখিম এ লিখিম ন ফ্ৰম দিছ ফ্ৰম দিছ যদি ইয়াক আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ তেতিয়া আমি এক্স ইকুৱেলচটো কি পাই গ'লোঁ এ কচ থিটা চ' এইটো চোৱা যোনটো মই অকণমান আগত তোমালোকক ডিৰেক্টলি লিখি দিছিলোঁ ইয়াত মই প্ৰুফ কৰি দিলোঁ যে এক্স ইকুৱেলচটো কি হ'ব এ কছ থিটা এইটো চোৱা এক্স ইকুৱেল টু এ কষ্টিটা চ' ডেট মিনচ এক্স ইকুৱেলচ টু এ কষ্টিটা কেনেকৈ আহিলেন কৰি দিলোঁ চ' নেক্সট মই এক্সপ্লেইন কৰিব গৈ আছো যে এ ৱাই ভেলুটো এই যোনটো এ ৱাই এ ৱাই ভেলুটো এ চাইণ্টিটা ক'ৰ পৰা আহিল চ' তাৰ কাৰণে আমি কি কৰিম চি এগেইন উই হেভ টু টেক দ্য চেম ট্ৰাইংগল আমি আকৌ অ' পি কিউ ট্ৰাইংগলটোৱে কনচিডাৰ কৰিছো ছেইম টো ছেইম ট্ৰাইংগলটো আমি কনচিডাৰ কৰিছোঁ এইবাৰ আমি কি কৰিম এই অ' পি কিউ ট্ৰেংগেলটোৰ পৰা আমি আগৰবাৰ কষ্টা উলিয়াইছিলোঁ এইবাৰ আমি ইয়াৰ পৰা কি উলিয়াম চাইনথিটা উলিয়াম আমি এইবাৰ ইয়াৰ পৰা কি উলিয়াম চাইনথিটা এতিয়া চাইনথিটা মানে কি পি বাই এইচ হ'ল দ্য পি মিনছ দিছ ইজ দ্য পাৰপেণ্ডিকুলাৰ পি কিউ চ' আমি ইয়াত কি লিখিলোঁ পি কিউ ডিভাইডেড বাই এইচ দ' পি এতিয়া ভালকৈ তোমালোকে চোৱাচোন ইয়াত কি আহিব চাইনথিটা ইকুৱেলচ টু অ'কে চ' পি কিউ চ' পি কিউ মানে ইয়াৰ পৰা ইয়াৰ লেন্থ এতিয়া ভালকৈ মন কৰা ডিছ লেন্থ ইজ নাথিং বাট ডিছলেন্থ মানে অ'ৰ পৰা ছৰি কিউৰ পৰা পি বা পিৰ পৰা কিউ যোনটো লেন্থ ডেট লেন্থ ইজ একজেক্টলি ডিছলেন্থ আৰু এই লেন্থটোৱে কি বুজাই আছে এ ৱাই ভেক্টৰটোৰ মেগনিটিউড বুজাই আছে মানে এই এই পি কিউ জেগাত আমি চিম্পলি এ ৱাই লিখিব পাৰিম হয়নে নহয় এই পি কিউ জেগাত ইনষ্টেড অফ দিছ পি কিউ আই কেন ৰাইট দিছ ভেলু আৰু এইটো কি এইটো আমাৰ এ ৱাই হয় সেইকাৰণে পি কিউ জেগাত আমি লিখিলো কি এ ৱাই নেক্সট অ' পি আছে চ' অ' পি জেগাত আমি কি লিখিম এ লিখিম ফাইন নেক্সট এতিয়া এইটো ক্ৰছ মাল্টিপ্লাই কৰোঁ এইটো ক্ৰছ মাল্টিপ্লাই কৰাৰ লগে লগে ইয়াৰ জেগাত কি আহি যাব এ ৱাই উইল বি ইকুৱেলছ টু এ ইন টু চাইন থিটা চ' আমি চাইন থিটাৰ পোৱাৰ যোনটো টনিক সেইটো মই দেখুৱাই দিলোঁ ছি যোনটো ইয়াত মই লিখি দিছিলোঁ এ ৱাই ইকুৱেলচ টু এ চাইন থিয়েটা সেইটো কেনেকৈ আহিলে সেইটো আমাৰ ক্লিয়াৰ হৈ গ'ল ইয়াত মই ধুনীয়াকৈ দেখুৱাই দিলোঁ যে এ ৱাই ইকুৱেলচ টু এ চাইন থিয়েটা কেনেকৈ আহিছে চ' সেইকাৰণে সদায় মনত ৰাখিবা যে যিকোনো এটা ভেক্টৰক আমি কি কৰিম দুটা কম্পনেণ্টত ভাগ কৰিম খালী ভাগ কৰা কম্পনেণ্ট দুটা কি হ'ব ইটো সিটোৰ পাৰপেণ্ডিকুলাৰ হ'ব কেনেকৈ ভালকৈ মন কৰা এই এ এক্স আৰু এ ৱাই দুয়োটা ইটো সিটোৰ কি হৈ আছে পাৰপেণ্ডিকুলাৰ হৈ আছে ঠিকে আছে এতিয়া এই বস্তুখিনি মই আৰু অলপ ইজিকে ধুনীয়াকৈ মই তোমালোকক দেখুৱাই দিম যাতে তোমালোকৰ বস্তুটো মনত ৰাখিবলৈ সহজ হৈ যায় কিন্তু ইয়াতে এটা কথা মন কৰিবা দেই বহুতে এই বস্তুটো অকণমান ভুল টাইপত অলপ ভুল এটা কমপ্লিটলি এটা ৰং ৱেত মানে বস্তুটো বুজিব চেষ্টা কৰে আৰু যাৰ কাৰণে কিন্তু পিছলে যেতিয়া ইয়াৰ এপ্লিকেশ্যনছবিলাক কৰা হয় ষ্টুডেণ্টছৰ বহুত প্ৰব্লেম হয় মই সেই ভুলটো কি আগতে সেইটো মই তোমালোকক দেখুৱাই দিম ঠিক আছে মই আৰম্ভ কৰিছোঁ চোৱা চোৱা আমি যিমানখিনি বস্তু ইয়াত পঢ়িলোঁ মই তাৰ পৰা এটা কথাই গম পালোঁ ছাপ'জ দিছ ইজ মাই এক্স এক্সিছ এণ্ড ছাপ'জ দিছ ইজ মাই হোৱাট ৱাই এক্সিছ আৰু এইবাৰ মই চাপ'জ এটা ভেক্টৰ লৈছোঁ দিছ ইজ মই এবাৰ এ নাম নিদিওঁ চাপ'জ মই এবাৰ মোৰ মন গৈছে মইতো পি ভেক্টৰ নাম দিছোঁ হ'ল আমি ভেক্টৰটো আমি যিকোনো ল'ম এতিয়া ইয়াতো আমি পি ভেক্টৰটোক কি কৰিম দুটা কম্পনেণ্টত ভাগ কৰিম বা তাৰ আগতে আমি এই এংগলটোক মাৰ্ক কৰি লৈছোঁ দিছ এংগল ইজ ছাপ'জ হোৱা থিটা মানে এতিয়া পি ভেক্টৰটোক আমি দুটা কম্পনেণ্টত ভাগ কৰিম এটা কি হ'ব এটা হ'ব এক্সৰ ফালে আৰু এটা হ'ব কি ৱাই ফালে আৰু ভালকৈ চোৱা এক্স আৰু ৱাই ইটো সিটোৰ কি পাৰপেণ্ডিকুলাৰ মানে পিৰ এটা কম্পনেণ্ট এতিয়া অলপ মই এতিয়া আৰু ইমান কমপ্লেক্সকৈ ড্ৰ নকৰোঁ অলপ মই ইজি লেংগুৱেজত বস্তুটো মই দেখুৱাই আছোঁ যাতে আমাৰ বুজিবলৈ সুবিধা হয় এতিয়া আমি কি কৰিম এই যোনটো পি ভেক্টৰ ইয়াকো আমি দুটা কম্পনেণ্টত ভাগ কৰিম ছ' এটা আহি যাব এক্সৰ ফালে এটা আহি যাব এক্সৰ ফালে হ'ল যাক আমি কি নাম দিম দিছ ইজ পি এক্স ভেক্টৰ হৈ গ'ল আৰু এটা আহি যাব কাৰ ফালে ৱাই ফালে তাক মই কি নাম দিম ডেট ইজ পি ৱাই ভেক্টৰ ডেট ইজ পি ৱাই ভেক্টৰ মানে আমাক যোনটো পি ভেক্টৰ দিয়া আছিলে পি টো আছিলে আমাৰ গিভেন ভেক্টৰ ইয়াক আমি দুটা কম্পনেণ্টত দুটা ভাগত ভাগ কৰিলোঁ এফালে কি পালোঁ আমি এফালে আমি পালোঁ পি এক্স ভেক্টৰ আৰু এফালে আমি কি পালোঁ এফালে আমি পালোঁ পি ৱাই ভেক্টৰ আৰু এই পি এক্স আৰু পি ৱাই দুইটা ইটো সিটোৰ পাৰপেণ্ডিকুলাৰ চোৱা এইফালে পি এক্স আছে এফালে কি আছে পি ৱাই আছে আৰু পি এক্স আৰু পি ৱাইৰ মাজৰ এংগলটো কিমান হৈছে পি এক্স আৰু পি ৱাইৰ মাজৰ এংগলটো নাইণ্টি ডিগ্ৰী হৈ আছে ঠিক আছে এতিয়া যদি মোক কোনোবাই সোধে যে হোৱাট ইজ দ্য মেগনিটিউড অফ পি এক্স এণ্ড হোৱাট ইজ দা মেগনিটিউড অফ পি ৱাই তেন তেনেহ'লে কি হ'ব গম পাই চাই এইফালে এইটো এক্স আছে হয় চ' ডেট মিনচ পি এক্সৰ যোনটো ভেলু হ'ব এইটো কিমান হ'ব সেইটো হৈ যাব পি কস্থিতা আমি অকণ আগতে কি পঢ়িছিলোঁ এ এক্স ইকুৱেলচ টু এ কস্থিতা ইয়াত কি আছে পি আছে চ' পি এক্স কি হৈ যাব পি কস্থিতা আৰু পি ৱাই কি হৈ যাব পি ৱাই হৈ যাব পি চাইন থিটা ঠিক আছে চ' পি ভাই হৈ গ'ল পি চাইন থিটা চ' এনেকৈ তোমালোকে এইটো বস্তু মনত ৰাখিবা মানে মই ইয়াত আকৌ লিখি দিব পাৰোঁ চ' ইয়াক এনেকৈ নিলিখি অৰ এনেকৈও লিখিব পাৰি পি এক্স ইজ নাথিং বাট পি কচ থিটা মানে এই যোনটো আমাৰ পি এক্স ভেক্টৰ পি এক্স ভেক্টৰ উইল বি ইকুৱেলছ টু পি কিটা লিখিলেতো ভুল হ'ব কাৰণ কিয় ভেক্টৰ আছে সেইকাৰণে পি কচ থিটা ইনটো কি লিখিব লাগিব আই কেব লিখিব লাগিব কাৰণ পি এক্স ভেক্টৰটো ডাইৰেকশ্যন কাৰফালে আছে পজিটিভ এক্সৰ ফালে আছে আৰু পজিটিভ এক্স মানে আমাৰ কি আই কেব হৈ গ'ল ঠিক তেনেদৰে যদি কোনোবাই সোধে যে ছাৰ পি ৱাই ভেক্টৰটো কেনেকৈ লিখিম ছ' পি ৱাই ভেক্টৰটো হৈ যাব কি পি আচ্ছা এইটো মই অকণমান হয়তো তোমালোকক কমপ্লেক্সকৈ ক'লো মই অকণমান ইজিকে ক'ম হা এনেকৈ কওঁতে হয়তো ঘপককৈ তোমালোকে কেট কৰিব পৰা নাই মই ইজিকে কৈছোঁ এতিয়া এইটো কি পি এক্স ভেক্টৰ এইটো কি পি ৱাই ভেক্টৰ হ'ল এতিয়া এই পি এক্স ভেক্টৰটো মই কেনেকৈ লিখিব পাৰিম যোনটো ভেক্টৰ লিখা এটা বেচিক ষ্টাইল আছিল নে নাই আমি যে পঢ়িছিলোঁ এনি ভেক্টৰ এ ভেক্টৰ কেন বি ৰিটাৰ্ণ এজ এ ইন টু হোৱাট এ কেপ এটা বেচিক ৰাইটিং ষ্টাইল আছিল চ' সেইটো মতে আমিতো এতিয়া পি এক্সটো লিখিব পাৰিম পাৰিম নে নোৱাৰিম চ' পি এক্সটো কেনেকৈ লিখিম পি এক্স কেন বি ৰিটাৰ্ণ এজ পি এক্স ভেক্টৰ কেন বি ৰিটাৰ্ণ এজ পি এক্স ইন টু পি এক্স কেপ বেচিক ৰাইটিং ষ্টাইল এতিয়া আমি অকণমান ইয়াক মডিফাই কৰিম কেনেকৈ কৰিম বাট এতিয়া কি হ'ব এই যোনটো আমাৰ পি এক্স ভেক্টৰ ইকুৱেলচ টু এতিয়া এই পি এক্সৰ জেগাত কি পাইছোঁ পি এক্স ইকুৱেলচ টু পি কছ থিটা চ' পি এক্স ইকুৱেলচ টু কি পি কচ থিটা আৰু এইফালে পি এক্স কেপ পি এক্স কেপ মানে পি এক্স ভেক্টৰটো ডাইৰেকশ্যন পি এক্স ভেক্টৰটো কোনফালে আছে এইফালে আছে এইফাল মানে কি এইটো এক্স এক্সিছ পজিটিভ এক্স এক্সিছ মানে এইফালে কি আহিব আই কেপ সেইকাৰণে ইনষ্টেড অফ দিছ পি এক্স কেপ আমি ইয়াত কি লিখি দিব পাৰিম আই কেফ আৰু এইটো আমি ব্ৰেকেটত ৰাখি দিব পাৰোঁ চ' এইটো আমি পাই গ'লোঁ পি এক্স ভেক্টৰ হ'ল তেনেকৈ যদি কোনোবাই মোক সোধে যে ছাৰ মই পি ৱাই ভেক্টৰটো আমি লিখিব বিচাৰিছোঁ তাৰ কাৰণে আমি পাৰিম যে যিকোনো ভেক্টৰ পি ৱাই ভেক্টৰ বেছিক লিখা ষ্টাইলটো কি আছিলে পি ৱাই উইল বি ইকুৱচ টু পি পি ৱাই ভেক্টৰ উইল বি ইকুৱেলচ টু পি ৱাই ইন টু পি ৱাই কেফ বুজি পাইছা এতিয়া আমি কি কৰিম ইয়াক আমি কেনেকৈ লিখিম চ' পি ৱাই ভেক্টৰ উইল বি ইকুৱেলচ টু এই পি ৱাই জেগাত আমি ইয়াত যে পাইছিলোঁ ফৰ্মুলা হয়নে পি ৱাই ইকুৱেলচ টু কি পি চাইন থিটা চ' পি ৱাই জেগাত কি লিখিম পি চাইন থিটা এইটো ব্ৰেকেটত ৰাখি দিওঁ আৰু পি ৱাই কেপ মানে কি পি ৱাই কেপটোৱে কি বুজাইছে পি ৱাই ফেক্টৰীটো ডাইৰেকশ্যন বুজাই আছে আৰু পি ৱাই ফেক্টৰীটো কোনফালে আছে ওপৰলৈ আছে ওপৰলৈ মানে এইটো কি পজিটিভ ৱাই এক্সিছৰ ফালে আছে আৰু পজিটিভ ৱাই এক্সিছৰ ফালে আমি সদায় কি লওঁ জে কেপ লওঁ চ' ইয়াত এইটো কি আহি যাব ইয়াত এইটো আহি যাব আমাৰ জে কেপ এইটো চোৱা চ' মই এইটো পূৰা একদম ডিটেইলছত দেখুৱাই দিলোঁ ঠিক আছে এতিয়া এইখিনি যে আমি কৰিলোঁ ইয়াৰ পৰাই মেক্সিমাম ষ্টুডেণ্টৰ এটা মিন মিছকনচেপ্ট এটা আহি যায় কি আহি যায় বহুতে বস্তুটো ইন ডিটেইলছত নলয় এটা ট্ৰিক টাইপত মুখস্থ কৰি লয় কি মুখস্থ কৰি লয় বহুতে এটা শ্বৰ্টকাট ট্ৰিক মাৰিব যায় বাট আই ৰিপিট ডেট ইজ কমপ্লিটলি ৰং সেই শ্বৰ্টকাট ট্ৰিকটো কি বহুতে এনেকৈ ভাবে যে এক্সৰ ফালে সদায় কি হ'ব কস্থিতা এক্স থকা মানেই সদায় কি বুলি ভাবি লয় কস্থিতা আৰু ৱাই থকা মানেই সদায় কি হ'ব বুলি ভাবি লয় ছাইন থিতা বহুতে বস্তুটো এনেকৈ ভাবে যে অ'কে য'তেই আমাৰ এক্স এক্সিছ যোনফালে আমাৰ এক্স এক্সিছ আছে সেইফালে সদায় কি কচ আৰু যোনফালে আমাৰ ৱাই এক্সিছ আছে সেইফালে সদায় কি চাইন বহুতে এনেকৈ এটা কনক্লুজন মানে নিজে ইমাজিন কৰি লয় বাট আই ৰিকুৱেষ্ট এভৰি ওৱান প্লিজ ড'ন ডু দিছ এইটো কেতিয়াও এনেকৈ বস্তুটো ইমাজিন কৰি নল'বা য়েছ এতিয়া মোৰ বহুতে ক'ব পাৰে যে ইয়াৰ মতে দেখোন বস্তুটো হোৱা নিচিনা লাগিছে কাৰণ পি এক্স বুলি কওঁতে পি কচ থিটা আহিছে আৰু পি ৱাই বুলি কওঁতে কি পি চাইন থিটা আহিছে তেনেহ'লে এনেকৈ ভাবি লোৱাৰ প্ৰব্লেমটো কি আমিতো এনেকৈও চিন্তা কৰিব পাৰোঁ য়েছ চি এই যোনটো ডায়েগ্ৰাম এই ডায়গ্ৰামটোৰ মতে এইটো কিবাকৈ মিলি যোৱা নিচিনা হৈছে কিন্তু তোমালোকে এনেকৈ বস্তুটো এজিউম কৰি নল'বা কিয় নল'বা মই সেই বস্তু তোমালোকক ক'বলৈ গৈ আছোঁ ভালকৈ মন কৰা এতিয়া মই এই কথাখিনি অকণমান মই মুচি দিছোঁ ঠিক আছে এই কথাখিনি মই অকণমান আঁতৰাই দিছোঁ ভালকৈ চোৱা ভালকৈ মন কৰিবা দেই চোৱা এতিয়া এইটো আমি এনেকৈ লিখিলোঁ হ'ল কিন্তু ডায়েগ্ৰামটো যদি এনেকুৱা নহয় কাৰোবাৰ কেতিয়াবা মন গ'ল সিটো এইফালেতো ৱাই এক্সিছ লৈ ল'ব পাৰে কি কৈছোঁ বুজি পাইছানে আৰু কাৰোবাৰ মন গ'ল এফালে এইটো ৱাই এক্সিছ নলয় কোনোবাইতো এফালেও এক্স এক্সিছ লৈ লৈ ল'ব পাৰে কি কৈছোঁ বুজি পাইছা কথাটো য়েছ এতিয়া মই যোনটো অকণমান আগত ডায়গ্ৰাম আঁকিছিলোঁ তাত মই এফালে এক্স লৈছিলোঁ এফালে কি ৱাই লৈছিলোঁ কিন্তু কোনোবাইতো এনেকুৱাও কৰিব পাৰে যে কোনোবাই এফালে লৈছে ৱাই এক্সিছ এফালে লৈছে কি এক্স এক্সিছ তেতিয়াতো আমাৰ চেইঞ্জ হৈ যাব কাৰণ এফালে এইটো কি ৱাই আছে তেনেহ'লে পিৰ ৱাইফালে থকা কম্পনেণ্টটোক মই কি ক'ম পি ৱাই ক'ম য়েছ আৰু পিৰ এক্সৰ ফালে কম্পনেণ্টটোক মই তেতিয়া কি কৰি দিম এইটোক মই পি এক্স কৰি দিম বুজি পাইছানে হ'ল চ' ইন দেট কেচ ইন ডেট কেচ পি ৱাই বুলি কওঁতে আমি চাইন লিখিব নোৱাৰিম বুজি পালা সেইকাৰণে এই বস্তু তোমালোকে এনেকৈ মনত ৰাখিবা চোৱা এইটো বস্তু অলপ মই এটা মনত ৰখাৰ ট্ৰিক এটা মই শিকাই দিছোঁ সেই ট্ৰিকটো এপ্লাই কৰিবা সেই ট্ৰিকটো এপ্লাই কৰিলে যেনেকুৱাই কুৱেশ্যন নাহক তোমালোকে আৰামত ছ'লভ কৰিব পাৰিবা চোৱা মই তিনিটামান কেচ দেখুৱাই দিম কেচকেইটাৰ পৰা তোমালোকৰ একদম কনচেপ্টটো ক্লিয়াৰ হৈ যাব দেই ভালকৈ মন কৰা চোৱা চাপ'জ ফাৰ্ষ্ট কেচ ফাৰ্ষ্ট কেচ ছাপ'জ ডিছ ওৱান ইজ এক্স এক্সিছ দিছ ৱান ইজ ৱাই এক্সিছ আৰু এইবাৰ মই এইফালে ছাপ'জ এইটো ভেক্টৰ এ লৈছোঁ দিছ ইজ এ ভেক্টৰ আৰু মন কৰিবা এইবাৰ এংগল টো এইটো ডিচ এংগলি থিতা ডিচ এংগলি থিতা ছ' এই কেচটোত যদি আমি ৰিজলিউচন অফ ভেক্টৰ ইউজ কৰোঁ তেনেহ'লে এই এ ভেক্টৰটোক আমি দুটা কম্পনেণ্টত ভাগ কৰিব পাৰিম ছ' এটা কাৰ ফালে থাকিব এক্সৰ ফালে যাৰ কাৰণে মই ডায়গ্ৰামটো অকণমান যাতে মোৰ ডায়গ্ৰামটো ধুনীয়া হয় দেখাত মই অকণমান মিলাই লৈছোঁ ছ' ইয়াত আমি এ ভেক্টৰক দুটা কম্পনেণ্টত ভাগ কৰিম ছ' এটা আহি গ'ল আমাৰ এক্সৰ ফালে চ' ইয়াক আমি কি নাম দিম এ এক্স ভেক্টৰ হৈ গ'ল এইটো আমি অৰিজিন আৰু এৰ এটা কম্পনেণ্ট ৱাইফালে যাব যাক আমি কি নাম দিম এ ৱাই চ' এইটো হৈ গ'ল আমাৰ এ ৱাই ভেক্টৰ ঠিক আছে ক্লিয়াৰ অ'কে এতিয়া এইটো কেচ ওৱান এইবাৰ মই আৰু এটা কেচ লৈছোঁ দিছ ইজ ছাপ'জ কেচ নাম্বাৰ টু দিছ ইজ কেচ নাম্বাৰ টু চ' দুইটা মই কম্পেয়াৰ কৰি পঢ়াম কম্পেয়াৰ কৰি পঢ়ালে তোমালোকে বুজি পাবা হ'ল চ' এইবাৰ কি কৰিছোঁ এইটো মই এক্স এক্সিছ লৈছোঁ আৰু এইটো ছেইম মই কি লৈছোঁ ৱাই এক্সিছ লৈছোঁ হৈছে আৰু ছেকেণ্ড কেচটোতো মই ছেইম ভেক্টৰ লৈছোঁ ছাপ'জ আই হেভ ভেক্টৰ এ ছাপ'জ আই হেভ ভেক্টৰ এ হ'ল আৰু ডায়গ্ৰামটো কাম প্ৰপাৰ হ'বৰ কাৰণে মোৰ সুবিধাৰ কাৰণে মই এনেকৈ ড ডড ডেড লাইনটো দি দিছোঁ কিন্তু মন কৰিবলগীয়া কথাটো হ'ল কেচ নাম্বাৰ ওৱানত এই ভেক্টৰটোৰ লগত যোনটো এংগল হৈ আছিলে এই ভেক্টৰটোৱে যোনটো এংগল বনাই আছিলে এই এংগলটো আমি এক্সৰ লগত দেখুৱাইছিলোঁ কিন্তু ইয়াত যদি এংগলটোতো এনেকৈও বনিব পাৰে আমিতো এংগলটো এনেকৈও পা পাব পাৰোঁ তো দুইটা কেছত ডিফাৰেঞ্চটো চোৱা প্ৰথম যোনটো কেছ ইয়াত এ ভেক্টৰটোৰ এংগলটো এক্স এক্সৰ লগত বনি আছে আৰু এই যোনটো ছেকেণ্ড কেচ ইয়াত এ ভেক্টৰৰ এংগলটো কাৰ লগত বনি আছে ৱাইৰ লগত বনি আছে চ' এইটোৱে হৈছে চবতকৈ ইম্পৰ্টেণ্ট পইণ্টটো য'ত মেক্সিমাম ষ্টুডেণ্টে ভুল কৰে এতিয়া মই যোনটো শ্বৰ্টকাট টেকনিক শিকাম সেইটো ভালকৈ বুজি লোৱা যে আমি কি কৰিম ইয়াৰ ক্ষেত্ৰতো এক আমি দুটা কম্পনেণ্টতে ভাগ কৰিম য়েছ কিন্তু এইবাৰ আমি এই যে ভাগটো হ'ব হ'ল এইটোক আমি এ এক্স ভেক্টৰেই নাম দিম বিকজ এক্স এক্সিছৰ ফালে আছে আৰু এই ভাগটোকো আমি কি এ ৱায়ে নাম দিম বিকজ কাৰ ফালে আছে ৱাই এক্সিছৰ ফালে আছে হ'ল এতিয়া ভালকৈ চোৱা এতিয়া ইয়াত যদি মোক কোনোবাই সোধে যে এ এক্স ভেক্টৰটোৰ যোনটো মেগনিটিউট মানে এ এক্স হোৱাট ইজ দ্য ভেলু অফ এক্স চ' ইয়াত কি হ'ব ইয়াত এ টু এ কচ থিতা হ'ব ইয়াত এ এক্স ইকুৱেলচ টু কি এ কছ থিতা হ'ব আৰু কেচ ওৱানৰ ক্ষেত্ৰত এ ৱাই মানে এ ৱাই ভেক্টৰ টুৰ যোনটো মেগনিটিউড কি এ ৱাই চ' ইয়াত এ ৱাই হৈ যাব এ চাইন থিটা চ' এইখিনিলৈকে এই কেচটোত চবৰে ঠিকে আছিলে কিন্তু যদি আমি ছেকেণ্ড কেচটোত যাওঁ এতিয়া অলপ চিন্তা কৰিব লাগিব এতিয়া ইয়াত যদি মই এ এক্সৰ মেগনিটিউড আৰু এ ৱাই যদি আমি মেগনিটিউড সুধো ইয়াত তোমালোকে অলপমান চিন্তা কৰিব লাগিব ইয়াত আমি যেনেকৈ আমি ইয়াত এ এক্স ইকুৱেলচ টু এ কস্থিতা লিখিছিলোঁ ইয়াত কিন্তু এ এক্স ইকুৱেলচ টু এ কষ্টিতা কেতিয়াও নহয় মই যে কৈছিলো যদি তোমালোকে এনেকৈ ভাবি লোৱা যে এক্স থাকিলে সদায় কচ হ'ব য়েছ ক থিতা হ'ব বা ৱাই থাকিলেই সদায় চাইন থিটা হ'ব চ' এই কনচেপ্টটো এই কনচেপ্টটো এই কেচটো ট'টেলি ৰং হৈ যাব সেইকাৰণে ইয়াৰ একচুৱেল মিনিংটো বুজা যে কচ থিতাটো কোনটো চাইডে হ'ব চি যোনটো আমাক এংগল দিয়া আছে থিতা চ' ইয়াত এংগলটো কোনটো এইটো থিতা চ' থিটা এংগলটো যোনটো এক্সিছৰ লগত দিয়া হৈ থাকে সেইফালে সদায় কি হ'ব কচ পাৰ্টটো আহিব এতিয়া ইয়াত এই থিটা এংগলটো কাৰ লগত দিয়া হৈ আছে এক্স এক্সিছৰ লগত দিয়া হৈ আছে বুজি পাইছানে ইয়াত এই থিটা এংগলটো কাৰ লগত দিয়া হৈ আছে এক্স এক্সিছৰ লগত দিয়া হৈ আছে চ' ইয়াত এক্সৰ লগত কছ পাৰ্টটো আহিব আৰু যদি এক্সৰ লগত কছ পাৰ্টটো আহে চ' চাইন পাৰ্টটো সদায় কি তাৰ পাৰপেণ্ডিকুলাৰ যোনটো তাৰ লগত আহিব এতিয়া ইয়াত চোৱা ইয়াত থিটা এংগলটো কাৰ লগত বনি আছে থিটা এংগেলটো বনি আছে ৱাই কি হ'ব যোনটো এক্সিছৰ লগত থিটা এংগেলটো বনি থাকে হ'ল সেইফালে সদায় কি হ'ব কিতা পাৰ্টটো যাব ইয়াত থিটা এংগেলটো কাৰ লগত বনি আছে ৱাইৰ লগত বনি আছে সেইকাৰণে এ ৱাই এইটো আমাৰ কি এ ৱাই ভেক্টৰ এ ৱাই ভেক্টৰ মেগনেটিউড হ'ল এ ৱাই চ' এ ৱাই ফালে আহি যাব এ কিতা আৰু যদি এ ৱাই ফালে এ কচ থিতা আহি যায় তেনেহ'লে এ এক্সৰ ফালে ইয়াত কি আহি যাব এ চাইন থিতা বুজি পালানে ক্লিয়াৰ হৈছে গোটেই বস্তুটো চ' এনেকৈ আমি ইয়াত ৰিজল্ভ কৰিম মানে হ'ল এটা কাম কৰোঁ আৰু এটা কেচ লৈ লৈছোঁ সৰুকৈ চ' কেচ নাম্বাৰ থ্ৰী তাত তোমালোকৰ কনচেপ্টটো আৰু বেছি ক্লিয়াৰ হ'ব ঠিক আছে অ'কে এতিয়া কেচ নাম্বাৰ থ্ৰীত চাপ'জ এইবাৰ এইটো মই ৱাই এক্সিছ দিলোঁ ঠিক আছে এইবাৰ চাপ'জ মই এইটো এক্স এক্সিছ দিলোঁ কাৰণ এক্সিছ দিয়াটো আমাৰ ওপৰত ডিপেণ্ড কৰে এইবাৰ মই ইয়াত ল'লোঁ ৱাই এক্সিছ ইয়াত ল'লোঁ মই কি এক্স এক্সিছ নেক্সট এইফালে মই এইবাৰ এইটো চাপ'জ পি ভেক্টৰ লৈছোঁ আৰু পি ভেক্টৰক মই দুটা কম্পনেণ্টত ভাগ কৰিম কিন্তু আমাৰ এতিয়া চবতকৈ মন কৰিবলগীয়া কথাটো হ'ল পি ভেক্টৰটোৰ যোনটো এংগল পি ভেক্টৰটোৱে যোনটো এংগল কৰিব সেই এংগলটো কাৰ লগত বনি আছে চাপ'জ এই পাৰ্টিকুলাৰ কেচটোত পি ভেক্টৰৰ যোনটো থিতা এংগল ধৰি লৈছোঁ সেইটো ৱাইৰ লগত বনি আছে হ'ল চ' তেনেহ'লে এতিয়া ইয়াতো আমি পিক দুটা কম্পনেণ্টত ভাগ কৰিম এটা কম্পনেণ্ট আহিব ৱাইফালে চ' এইটো হৈ যাব কি পি ৱাই ভেক্টৰ য়েছ আৰু পি এটা কম্পনেণ্ট কাৰ ফালে আহিব পি এটা কম্পনেণ্ট এক্সৰ ফালে আহিব চ' এইটো ছাপ'জ হৈ গ'ল কি পি পি এক্স ভেক্টৰ হ'ল এতিয়া আমি ইয়াত উলিয়াব পাৰিম এইটো আমাৰ অৰিজিন যদি মই এতিয়া ইয়াত সুধোঁ যে হোৱাট ইজ দ্য ভেলু অফ পি এক্স য়েছ এই পি এক্স ভেক্টৰটো মেগনিটিউড কিমান পি এক্স চ' ইয়াৰ ক্ষেত্ৰত পি এক্স কিমান হ'ব চিন্তা কৰা বা এই যোনটো পি ৱাই ভেক্টৰ চ' ইয়াৰ ক্ষেত্ৰত পি ৱাই ভেক্টৰ কিমান হ'ব চিন্তা কৰাচোন য়েছ এতিয়া এই ভুলটো কিন্তু কোনেও যাতে নকৰে দেই যে এক্স থকা মানেই কচ ৱাই থকা মানেই চাইন সেই ভুলটো যাতে কোনেও নকৰে কিবা কাৰণে এই কেচটোৰ লগত এইটো মিলি গৈছে কিন্তু সদায়তো ডায়েগ্ৰামটো এনেকুৱা নহ'বও পাৰে বা সদায়তো এই থিটা এংগলটো এক্সৰ লগত নবনিবও পাৰে কেতিয়াবা থিটা এংগলটো এনেকৈও দিয়া থাকিব পাৰে ৱাইৰ লগত ফৰ এক্সাম্পল ইয়াতো থিটা এংগলটো কাৰ লগত দিয়া হৈ আছে ৱাইৰ লগত দিয়া হৈ আছে সেইকাৰণে টেকনিকটো কি যে থিটা এংগলটো যোনটো এই যে আমাৰ থিটা এংগলটো সেইটো যোনটো এক্সিছৰ লগত দিয়া থাকে ডেট মে' বি এক্স ডেট মে' বি ৱাই যিকোনো হ'ল চ' সেইফালে সদায় কচ পাৰ্টটো যাব এতিয়া ইয়াত এই থিটা এংগলটো কাৰ লগত দিয়া হৈ আছে ভালকৈ চোৱা এই থিটা এংগলটো কাৰ লগত বনি আছে ৱাইৰ লগত বনি আছে সেইকাৰণে পি ৱাই মানে পি ৱাই এইফালে ৱাইফালে কছ পাৰ্টটো যাব মানে পি ৱাই হৈ যাব পি কছ থিটা আৰু পি এক্স হৈ যাব অভিয়াছলি কি পি চাইন থিটা ক্লিয়াৰ হৈছে য়েছ চ' এইটো আছিলে আমাৰ মানে রিজলিউশন অফ ভেক্টর এন্ড রেক্টেঙ্গুলার এতিয়া মই ইয়াত ইজলিউশন অফ ভেক্টর বুঝাই দিলো সো এতিয়া মই কবলে গৈ আস যে রেক্টেঙ্গুলার কম্পোনেন্স মানে কি চা এতিয়া এই তিন মই কেসতেই দিম ফার্স্ট আই এম কামিং টু কেস নাম্বার ওয়ান এতিয়া কেস নাম্বার ওয়ানত এ ভেক্টরটুক আমি দুটা ভাগত ভাগ করলাম এটা কি এ এক্স এটা কি এ ওয়াই সো ইয়াত এই এ এক্স আর এ ওয়াই চ' এই দুইটা হৈ গ'ল আমাৰ কি ৰেক্টেংগুলাৰ কম্পনেন্টছ ক্লিয়াৰ চিমিলাৰলি ছেকেণ্ড কেচটোতো কি আছিলে এ ভেক্টৰ আছিলে এ ভেক্টৰটোক আমি দুটা কম্পনেণ্টত ভাগ কৰিলোঁ কি কি এ এক্স আৰু এ ৱাই চ' হিয়েৰ এ এক্স আৰু কি এ ৱাই এই দুটাক আমি কি বুলি ক'ম দে আৰ ৰেক্টেংগুলাৰ কম্পনেন্টছ চিমিলাৰলি যদি আমি থাৰ্ড কেচটোলৈ আহোঁ গিভেন ভেক্টৰটো কি আছিলে পি আছিলে এটা ইয়াত আমি পিক দুটা ভেক দুটা ভাগত ভাগ কৰিলো ভাগ কিটা কি এটা পি এক্স আর এটা কি পি ওয়াই সো ইয়াত এই পি এক্স আর পি ওয়াই এই কাজ কি ৰেক্টেংগুলাৰ কম্পনেন্স বা ইয়াৰ ক্ষেত্ৰত এ এক্স আর এ ওয়াই হৈ গল আমাৰ ৰেক্টেংগুলাৰ বা ইয়াৰ ক্ষেত্রত এ এক্স আর এ ওয়াই হৈ গল আমাৰ কি ৰেক্টেংগুলাৰ কম্পোনেন্টস ক্লিয়ার হৈছে সো মই ইয়াত ধুনিয়াকে ৰিজলিউচন অফ ভেক্টৰ আৰু ৰেক্টেংগুলাৰ কম্পনেন্টছৰ বিষয়ে মই এটা তোমালোকক আইডিয়া দিলোঁ এতিয়া মই যে একদম ষ্টাৰ্টিঙত যে কৈছিলোঁ মই এই ইয়াত এতিয়া এটা কেচেই ৰাখিছোঁ বাকী কেচকেইটা মই আঁতৰাই দিছোঁ যে মই ষ্টাৰ্টিঙত যে এটা তোমালোকক পইণ্ট কৈছিলোঁ যে আমাৰ যোনটো ৰিজলিউচন অফ ভেক্টৰ ডেট ইজ জাষ্ট অপজিট টু হোৱাট ডেট ইজ জাষ্ট অপজিট টু ভেক্টৰ এডিশ্যন মই সেই পইণ্টটো বুজাবলৈ গৈ আছো চোৱা কেচ নম্বৰ ওৱানটো আমি লৈছোঁ চ' কেছ নাম্বাৰ ওৱানত আল্টিমেটলি কি হ'ল আমাৰ যোনটো এ ভেক্টৰ আছিলে এ ভেক্টৰটোক মই দুটা কম্পনেণ্টত ভাগ কৰি দিলোঁ য়েছ এটা কি এ এক্স ভেক্টৰ এটা এ এক্স ভেক্টৰ এটা কি এ ৱাই মানে ইয়াত আমি কি কৰিলোঁ যোনটো আমাৰ গিভেন ভেক্টৰ আছিলে কি এ ভেক্টৰ চ' এ ভেক্টৰটোক আমি দুটা কম্পনেণ্টত ভাগ কৰি দিলোঁ দেট ইজ এ এক্স ভেক্টৰ এন হোৱাট এ ৱাই ভেক্টৰ হৈছে য়েছ চ' যদি আমি এ ভেক্টৰটোক ভাগ কৰি দুটা কম্পনেণ্ট উলিয়াব পাৰোঁ ডেট মিনছ যদি আমি ইয়াক উল্টাকৈ কৰোঁ আমি এইটো ক'ব নোৱাৰিমনে যে এ এক্স ভেক্টৰ আৰু এ ৱাই ভেক্টৰ এই দুইটা ভেক্টৰক যদি মই এড কৰি দিওঁ ফাইনেলি উই উইল গেট এ ভেক্টৰ য়েছৰ ন ভালকৈ চিন্তা কৰা য়েছ যে এ ভেক্টৰ আমাৰ হাতত আছিলে এ ভেক্টৰটোক মই দুটা কম্পনেণ্টত ভাগ কৰি দিলোঁ কি কি এ এক্স ভেক্টৰ আৰু এ ৱাই ভেক্টৰ চ' ডেট মিনছ ইয়াৰ ইয়াৰ উল্টাটো কাৰেক্ট হ'ব ডেট মিনছ এ এক্স আৰু এ ৱাই এই দুইটাক এড কৰি মই আকৌ কি পাই যাম এ ভেক্টৰ পাই যাম বুজি পাইছা চ' ডেট মিনছ যদি ৰিজলিউচন ভেক্টৰ ইজ থ্ৰু ডেট মিনছ ইয়াৰ উল্টাটোও থ্ৰু সেইকাৰণে আমি ইয়াত কেনেকৈ লিখিব পাৰিম এতিয়া হিয়েৰ উই কেন ৰাইট দিছ এ ভেক্টৰ ইজ নাথিং বাট ইট ইজ দ্য এডিশ্যন অফ এ এক্স ভেক্টৰ প্লাছ এ ৱাই ভেক্টৰ ইট ইজ দ্য এডিশ্যন অফ ৱাট এ এক্স ভেক্টৰ এণ্ড এ ৱাই ভেক্টৰ ঠিক আছে এতিয়া ইয়াৰ পৰা আমাৰ কনচেপ্টটো আৰু বেছি ক্লিয়াৰ হ'ব মই কি কৰিব গৈ আছোঁ তোমালোকে চোৱা নাও ফ্ৰম হিয়াৰ আমি কি লিখিব পাৰিম এ ভেক্টৰ কেন বি ৰিটাৰ্ণ এজ ভালকৈ চাবা দেই মই আকৌ এবাৰ ৰিপিট কৰিছোঁ এতিয়া এই এ এক্স ভেক্টৰ জেগাত কি লিখিব পাৰিম ভালকৈ মন কৰা এ এক্স ভেক্টৰ কেন বি ৰিটাৰ্ণ এজ এ এক্স ইন টু আই কেপ য়ে চন ভালকৈ চিন্তা কৰা এই যোনটো এ এক্স ভেক্টৰ এই যোনটো এ এক্স ভেক্টৰ ইয়াক আমি এনেকৈ লিখিব নোৱাৰিমনে এ এক্স ইন টু আই কেপ আৰে ভাই এইটো আমাৰ এক্স এক্সিচ আছে আৰু এক্স এক্সৰ ফালে কি আই কেপ থাকে ৱাইফালে কি থাকে জে কেপ থাকে ক্লিয়াৰ তেনেকৈ আমাৰ যোনটো এ ৱাই ভেক্টৰ এইটো এ ৱাই ভেক্টৰ ইয়াক আমি কি লিখিব পাৰিম এ ৱাই ইন টু হোৱাট ইন টু জে কেপ সেইটোকে আমি ইয়াত ৰিপ্লেচ কৰিলোঁ যে এ এক্স কেন বিটাৰ্ণ এজ এ এক্স ইন টুই কেপ প্লাছ এ ৱাই এ ৱাই কেন বি ৰিটাৰ্ণ এজ এ ৱাই ভেক্টৰ কেন বি ৰিটাৰ্ণ এজ এ ৱাই ইন টু হোৱাট জে কেব তাৰপিছত এ ভেক্টৰ ইজ ইকুৱেলছ টু না হোৱাট ইজ দ্য ভেলু অফ এ এক্স এএ্স মানে এ টু এ টু আৰু মই শ্বৰ্টকাট ট্ৰিকটো কি কৈছিলোঁ যে এংগলটো কাৰ লগত বনি আছে এংগলটো ইয়াত এক্সৰ লগতে বনি আছে এই থিটা এংগেলটো কাৰ লগত বনি আছে এক্সৰ লগত চ' এক্সৰ লগত এক্সৰ ফালে আমি কি পাম কচ থিটা পাৰ্টটো পাম চ' এক্স ইকুৱেল এ কচ থিটা আৰু আই কেপ অলৰেডি নিজৰ জেগাত আছে প্লাছ এ ৱাই জেগাত কি হ'ব যদি এ এক্সৰ ফালে এ কচ থিটা আহিছে এ ৱাই ফালে কি আহিব এ চাইন থিটা আৰু অলৰেডি এইফালে আমাৰ জে কেপ আছে এতিয়া এইটো আমি এজ এ ফৰ্মা মনত ৰাখিম আৰু প্ৰয়োজন সাপেক্ষে এইটোকো আমি এজ এ ফৰ্মা মনত ৰাখিম কিন্তু এই দুইটা ফৰ্মুলাৰ এটা লিমিটেশ্যনছ হৈছে এইটো আমি ইন টাৰ্মছ অফ টু ডাইমেনশ্যনহে লিখিছোঁ দেই কাৰণ ইয়াত মই এতিয়াও তিনিটা এক্সিছৰ কথা মেনচন কৰা নাই মই অকল দুটা এক্সিছ দেখুৱাই আছোঁ কি কি এটা এক্স এক্সিছ আৰু এটা ৱাই এক্সিছ হ'ল এতিয়া এই যিমানখিনি বস্তু মই ইয়াত তোমালোকক এতিয়া ক'লোঁ আমি সেইখিনি আমাৰ আৰু বেছি ক্লিয়াৰ হ'ব মই এতিয়া এটা নিউমাৰিকেল ল'ম এটা মই কুৱেশ্যন কৰাম আৰু কুৱেশ্যনটো কৰাৰ লগে লগে এই গোটেইখিনি বস্তু তোমালোকৰ আৰু বেছি ক্লিয়াৰ হ'ব ঠিক আছে